আকৌ সৃষ্টি হ'ব নেকি এখন যুদ্ধ আৰু এই যুদ্ধ আমি আপোনাক হামাছ ইজৰাইলৰ নহয় ৰাছিয়া ইউক্ৰেইনৰ নহয় ভাৰত চীনৰ মাজত যুদ্ধ হ'ব নেকি তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে নেকি আপোনাক পাছফালে যিটো দৃশ্য সমান্তৰালকৈ আমি দেখুৱাই যাম বা এই মুহূৰ্তত দেখুৱাই আছো এই দৃশ্যটোৱে এইবাৰ শিহৰিত কৰিছে ৰাজনীতিয়ে নহয় সকলোতে এতিয়া বিশ্বত সকলোতে খলকনি তোলা এইটো ভিডিঅ' কাৰণ এইটো এটা আগ্ৰাসনৰ ভিডিঅ' এই ভিডিঅ'টোত আপুনি যিখিনি দেখিব আমি যিখিনি বৰ্ণনা কৰিম আপুনি চ চককে যিখিনি চাব সেইখিনিয়ে আপোনাক ভবাই তুলিব আৰু এখন যুদ্ধ এইবাৰ ভাৰত চীনৰ মাজত হ'ব নেকি কিহৰ বাবে চীনৰ এই আগ্ৰাসন এই ভিজুৱেলটো লাডাখৰ আপোনাক জনাই দিছো যিটো ভিজুৱেল আপুনি চাই থাকিব ইয়াত এইসমূহ হৈছে ভেড়া ভেড়া ৰখীয়া আৰু চীনা সৈন্যৰ মাজত অৰিয়া অৰি শিলগুটি দলিউ হৈছে তেওঁলোকৰ মাজত বিৰাট এটা সংঘাতৰ পৰিৱেশৰ পৰা নজনীয়া চীনা সেনা ভিতৰলৈকে আহি প্ৰৱেশ কৰিছে সি ভাৰতৰ এল এ চিৰ ভিতৰলৈকে আহি প্ৰৱেশ কৰি তেওঁলোকে কি কৰিব বিচাৰিছে তেওঁলোকে বাহনসমূহ যিসমূহ লৈ আহিছে সশস্ত্ৰ যিসমূহ আপুনি পাছলৈ দেখি থাকিব এওঁলোকৰ সৈতে এইটো সংঘাতত লিপ্ত হোৱা দেখা গৈছে তেওঁলোকৰ মাজত কথা কথি কথাৰ কটাকটি দেখা গৈছে সমান্তৰালকৈ আপুনি যিকেইখন বাহন কিছু সময়ৰ পাছত দেখিব পাছফালে দেখিব তেনেকুৱাকৈ তেওঁলোকে চাৰিখনকৈ বাহন লৈ আহিছে যিসমূহ চাইৰেন বজাই আহিছে আৰু সেই চাইৰেনসমূহ নহয় সেই চাইৰেনসমূহ চীনে যেনেধৰণে ব্যৱহাৰ কৰে সেয়া তেওঁলোকৰ চাইৰেন আৰু তেওঁলোকে চেষ্টা কৰিছিল মন কৰিবলগীয়া কথা এইটো যে ইয়াত থকা যিসমূহ ভেড়া আছে সেই ভেড়াসমূহ আঁতৰ কৰি দিবলৈ ভেড়াৰ ৰখীয়া যোন যোন আছে তেওঁলোকক সেই স্থানৰ পৰা আঁতৰ কৰিব বিচাৰিছিল কিন্তু অতি ভাল কথা আৰু অতি সাহসিকতাৰ কথা যে ইয়াত যিসকল ভেড়া ৰখীয়া আছে তেওঁলোকে ভয় নাখাই তাৰ পৰা পলাই নগৈ ভেড়াসমূহ আঁতৰ কৰি নিনি ফেপেৰি পাতি ধৰিছে আৰু তেওঁলোকক জবাবদেহি কৰিবলৈ বাধ্য কৰিলে যে আপোনালোক ইয়াৰ পৰা আঁতৰি যাওক আমাৰ ভাৰত এখন চীনৰ নহয় এইখিনি স্থান আৰু এই ঘটনাৰ পাছত এতিয়া কেন্দ্ৰীয় মন্ত্ৰালয়লৈকে এই খবৰটো গৈছে কেন্দ্ৰীয় মন্ত্ৰালয়ে ভিডিঅ'টো চাইছে এই ভিডিঅ'টোৰ ট'টেল লেংথ হৈছে এইটো আমি আনকাত আপোনাক দেখুৱাই আছো এইটো প্ৰায় ছয় মিনিট পঞ্চাছ ছেকেণ্ডৰ এটা ভিডিঅ' যিটো ভাৰতৰ গৰখীয়াসকলে যিসকলে ইয়াত ভেৰা ৰখীয়া আছিল তেওঁলোকে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে কৰিছিল সেই ভিডিঅ'টো এতিয়া তেওঁলোকে চেণ্ট্ৰেল মিনিষ্ট্ৰিত পঠিয়াই দিয়া হৈছে কাৰণ চীনা সৈন্যক যদি এই আগ্ৰাসন ৰোধ কৰা নাযায় আমি অসমৰ বা ইয়াৰ পাছত আমাৰ সমীপৱৰ্তী যিসমূহ চীনা আগ্ৰাসন অৰুণাচলৰ চীনা আগ্ৰাসনৰ কথা আমি পৰৱৰ্তী সময়ত পাতি যাম কিন্তু আপুনি নিশ্চয়কৈ অনুমেয় বিষয়সমূহ কেনেকৈ অনুমেয় হ'ব পাৰে চীনৰ সেনাত আমাৰ সেন দৃষ্টি আগৰ পৰাই আছে এফালে পাকিস্তান চীনে সহায় কৰি থকা পাকিস্তান আৰু আনফালে চীন আমি নতুনকৈ কব নালাগে কিন্তু এই চীনৰ যিটো আগ্ৰাসন সেয়া দিনক দিনে কিমান বৃদ্ধি পাইছে আপুনি চাওক আজি ভাৰতৰ ভূমিত সোমাই ভাৰতৰ ছাগলী খেদিব পৰা হৈছে ভেড়া খেদিব পৰা হৈছে তেওঁলোকে ভাৰতৰ মানুহক তাৰ পৰা আঁতৰাই পাতি পঠাবলৈ চেষ্টা কৰা হৈছে এতিয়া লগে লগে সেই স্থানৰ পৰা যিহেতু তাত থকা ভেড়াৰখীয়াসকলৰ এটা নিয়ম থাকে আমি এই বাহনসমূহ দেখুৱাইছো এইখন চীনা বাহন চাওক বাহনখন ভালকৈ এবাৰ দেখুৱাই আপোনাক প'জ কৰি দেখুৱাইছোঁ সুসজ্জিত এখন চাইনিজ বাহন চীনৰ বাহন এই বাহনখনলৈ আপুনি দৃশ্যসমূহ চাই থাকক মই সেইকাৰণে অকণমান আঁতৰি দিছোঁ দৃশ্যসমূহো আপুনি চাই থাকিব পাৰিব তেওঁলোকৰ মাজত কেনেকৈ উৰিয়া উৰি লাগিছে কেনেকৈ তেওঁলোকৰ মাজত শিলগুটি নিক্ষেপ কৰাৰ দৰে ঘটনা সংঘটিত হৈছে কেনেকৈ তেওঁলোকক খেদি পঠিয়াবৰ কাৰণে যত্ন কৰা হৈছে দৌৰা দৌৰি লাগিছে তেওঁলোকৰ মাজত এই ভিজুৱেলটোত আপুনি গোটেইখিনি দেখি থাকিব যিহেতু সমান সমানকৈ যেনেকৈ ভেড়া ৰখীয়াসকলে ভিডিঅ' কৰিছে তেনেকুৱাকৈ চাইনিজসকলেও চাইনিজৰ যিসকল সৈন্য তেওঁলোকেও ভিডিঅ' কৰিছে আৰু এইটো ভিডিঅ' লগে লগে পঠিয়াই দিয়া হৈছে আপুনি আগ্ৰাসনৰ বস্তুটো চাওক যে সৈন্যসকল আহি এল আই চি বৰ্ডাৰ পাইছেগি চাইনিজ যিসকল সৈন্য তেওঁলোকে এল আই চি বৰ্ডাৰ পাইছে কি লাডাখৰ এল আই চি বৰ্ডাৰ পাইছেহি এইটো আমি আমি সকলোৱে জানো যে যেতিয়াৰ পৰা এল আই সি বর্ডার দুহাজার বিশ সনের পরে আছে মে মাহর দু হাজার বিশ সনের পরই সি বর্ডারত যেহেতু দুইটা পক্ষক দুই থাকিবলৈ থাকি দিয়া হয়েছে কোনেও কতো পার হওয়া নাই আজিল বর্ডার ক্রসিংয়ের দৰে ঘটনা সংঘটিত হওয়া নাই কিন্তু এতিয়া যদি আর্মি চিফ জেনারেল মনোজ ঘটনা পান্ডুয়ে যি যনে এটা ডেসক্রাইব করেছে ভিডিওটক লো আর্মি চিফগর যথেষ্ট তেওঁ কৈছে এনেধৰণৰ কেতিয়াও হ'ব নালাগিছিল আমি কেতিয়াও ৰুলচ ব্ৰেক কৰা নাই চাইনাই কিয় ৰুলচ ব্ৰেক কৰিছে সেই বিষয়টোক লৈ তেওঁলোকে উদ্বেগ প্ৰকাশ কৰিছে ক'ব বিচাৰিছে যে এই মুহূৰ্তত আৰক্ষী বাহিনী তাত মোতায়ন কৰা হৈছে মই অকণমান আঁতৰি দিছোঁ ভিডিঅ'টো যাতে ভালকৈ আপুনি চাব পাৰে আৰক্ষী বাহিনীক তাত মোতায়ন কৰা হৈছে আৰু সষ্টম হৈ আছে এই মুহূৰ্তত বৰ বিশেষ অসুবিধা নাই যদিও প্ৰতিটো মুহূৰ্তত তেওঁলোক সষ্টম হ'ব লগা হৈছে গাড়ীকে গাড়ী এতিয়া প্ৰশাসনৰ লোক সমান্তৰালকৈ সৈন্য সামন্ত তালৈ পঠিয়াই থকা হৈছে কাৰণ এওঁলোকৰ মতিগতি যিকোনো মুহূৰ্তত সলনি হৈ যাব পাৰে শত্ৰু ৰাষ্ট্ৰ শত্ৰু ধৰণৰ চিন্তা চৰ্চা কৰি থাকে বাৰে বাৰে ভাৰতবাসীয়ে তেওঁলোকক আঁকোৱালি ল'বলৈ বা শত্ৰুতা নকৰিব বিচাৰে বা আগ ধৰি কেতিয়াও ভাৰতে কাকো শত্ৰুতা নকৰে তেনেকুৱা জবাব আমাৰ নাই তেনেকুৱা উদাহৰণ ইতিহাসত নাই কিন্তু কোনোবাই যদি আমাৰ ওপৰত আক্ৰমণ কৰে তেতিয়াহ'লে কিন্তু তেওঁলোককো শুদায় এৰা নহয় সেয়া ভাৰতৰ এটা অতিকৈ বৈশিষ্ট্য কিন্তু এইখিনি সময়ত এফালে লোকসভা নিৰ্বাচন আহি আছে তেনেকুৱা সময়ত এওঁলোকৰ চীনৰ যিটো আগ্ৰাসন এফালে সন্তাসবাদ পাকিস্তানেৰে তাত সোমাই থকাৰ আমি দেখুৱাইছোঁ কাশ্মীৰত মাৰ ধৰৰ ঘটনা সংঘটিত হৈয়ে থাকে এতিয়াও গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈ আছে আৰু আনফালে চীনৰ সৈন্যই আগ্ৰাসী ৰূপ লৈ ভিতৰলৈকে প্ৰৱেশ কৰিছে এল আই চিৰ পাৰ হৈ তেওঁলোকে ভিতৰলৈকে প্ৰৱেশ কৰিছে ইতিমধ্যে এই স্থানখিনি যিখিনি স্থানত এইকেইকেইগৰাকী হৈছে চাইনিজ পিপলছ লিবাৰেচন আৰ্মী পিপলছ লিবাৰেচন আৰ্মী ইতিমধ্যে ভিতৰত সোমাই আহিছে পি এল এৰ এইকেইগৰাকী সদস্য চুচল ছেক্টৰত হৈছে এইটো ঘটনা আৰু দুই জানুৱাৰী সম্ভৱতঃ তেওঁ কৈছে মনোজ পাঞ্জেক কৈছে যে দুই জানুৱাৰী সম্ভৱতঃ যিটো ভিডিঅ' তেতিয়া শ্বুট কৰা হৈছিল দুই জানুৱাৰীৰ পৰা তেওঁলোকে এই বিষয়টো সংক্ৰান্তত গুৰুত্ব আৰোপ কৰি আছে তাৰে যিগৰাকী লেহৰ কাউঞ্চিলৰ শ্বেচৰিং নামগিয়াল নামগিয়ালে বৰ্ণনা কৰিছে যে এই ভিডিঅ'টোত পি এল এ সদস্য কেইগৰাকী আহিছিল চাইৰেন বজাই বজাই আহিছিল চাইৰেন বজাই তেওঁলোক টাকলুং ছড়ক ভ্যালি লোকের ভিতর সোমাইছিল আর তো যখন ভেড়ারখিয়া তাদের যে কেগ মানুষ আছে যিমান ভেড়া আছে সকলকে ভয় খুয়ায় তারপরে খেদি পথে চেষ্টা করেছিল হয়তো টেন্ট বনাব নেকি নিকে তাতে আহি এটা চাউনি বনাব নেকি নাকি আগ্রাসী রূপর হয়তো আছে নাকি পাঁচফালে আৰু আর কোনো আছে নাকি কোনো যাব এটা যেহেতু যুদ্ধ সদৃক পরিবেশের সৃষ্টি হয়ে আছে কিন্তু পরবর্তী সময় এই যে সকল তাদের ভেড়ারখিয়া আসিল উলুটাই এলাকা প্রত্যাক্রমণ করলে শিলগুটি নিক্ষেপ করলে আর ভাৰতৰ এই ভূমিৰ পৰা আঁতৰি যাওক ধনী দিলে আমি ভাষাখিনি বুজি নাপাওঁ কিন্তু স্থানীয় লোকে যিখিনি কথা কৈছে ইয়াত তেওঁলোকৰ অৰিয়া অৰি মাজত তেওঁলোকৰ হাতে হাতে লগা তেওঁলোকে গাত শিলগুটি দলোৱা তেনেধৰণৰ ভিজুৱেলছ কিছুমান আছে কিন্তু আমি বুজি নাপাওঁ যিহেতু ভাষাটো বুজি নাই পোৱা এওঁলোকে কওক কৈছে নেমগীয়ালে কৈছে কাউঞ্চিলাৰগৰাকীয়ে এইখিনি কথা যে তেওঁলোকক গ' বেক ধনী দিছে সোনকালে ইয়াৰ পৰা গুচি যাওঁ বুলি কৈছে চাইনিজক আৰু সমান্তৰালকৈ এই ঠাইখিনিত ইণ্ডিয়ান আৰু চাইনিজৰ যিখিনি জেগাত এই ধৰণৰ কাজিয়াটো হৈছে তাত আহ লগে লগে আৰ্মীক খবৰ দিছিল তেওঁলোক অলপমান দূৰলৈ আহি আৰ্মীক খবৰ দিছিল তেওঁলোকৰ তাত ৱাকি টকী আছিল চিফাৰ্ছখিনিৰ হাতত বা তাত ভেড়া ৰখীয়া সকলৰ হাতততো ৱাকি টকি থকাৰ সম্ভাৱনা একেবাৰে নাথাকে বা নাথাকে কিন্তু আৰক্ষী তালৈকে যোৱা নাছিল হয়তো এল এ চি পাৰ হৈ আহিব বুলি কোনো ভবা নাছিল তেওঁলোকৰ তাত ৱাকি টকী আছিল ৱাকি টকিৰে তেওঁলোকে কথাও পাতিছে চাইনিছে হেনো কথাও পাতিছে বুলি ক'ব বিচাৰিছে তেওঁলোকে গতিকে সেয়া এটা যথেষ্ট চেঞ্চিটিভ এটা বিষয় যিটো বিষয় চাইনাই যদি ভিতৰলৈকে আগ্ৰাসী ৰূপ লৈ প্ৰতিটো মুহূৰ্তৰ আপডেট জনাই আছে তেতিয়াহ'লে তেতিয়াহ'লে সঁচাকৈয়ে ই এটা ভয়ংকৰ ঘটনা বুলি তেওঁ মন্তব্য কৰিছে ইতিমধ্যে পেট্ৰলিং কৰি থকাৰ সময়ত পেট্ৰলিং কৰাৰ পা পৰৱৰ্তী সময়ত ভাৰতৰ গাড়ীও আহে কিন্তু গাড়ী অহাৰ আগতে তেওঁলোক তাৰ পৰা আঁতৰি যায় বুলি মন্তব্য কৰিছে এই ভিডিঅ'টো তেওঁলোকে ইতিমধ্যে চেণ্ট্ৰেল মিনিষ্ট্ৰিলৈ পঠিয়াইছে চেণ্ট্ৰেল মেজিষ্ট্ৰীৰ পৰা ফোন আহিছে ডেপুটি মেজিষ্ট্ৰেট সন্তোষ চুখদেৱক ফোন কৰিছে সন্তোষ চুখদেৱে ইয়াৰ প্ৰশ্নৰ উত্তৰ দিব লগা হৈছে এতিয়া চাওক এই বিষয়টোক লৈ যদি যুজুধান হৈ আছে বাৰে বাৰে আমি কৈ আছিলো যে কোনো কাৰণত যাতে সেন চকু দি নাথাকে ভাৰতৰ ওপৰত যাতে কাৰো এনেধৰণৰ চিন্তাধাৰা কেতিয়াও নাথাকে বা কোনেও যাতে আক্ৰমণ কৰাৰ দৰে ঘটনা সংঘটিত নকৰে তাৰ প্ৰতি আমি বাৰে বাৰে আহ্বান জনাইছিলো ভাৰতবাসীয়ে চীনকো সকীয়াই থকা হৈছিল কিন্তু আমি দেখিছিলোঁ অৰুণাচল প্ৰদেশত তেওঁলোকে কেনেকৈ আগ্ৰাসী ৰূপ লয় কেনেকৈ আহি তেওঁলোকে পতাকা উৰুৱাই কেনেকৈ তেওঁলোকে কয় যে অৰুণাচল প্ৰদেশৰ বি বহুখিনি ঠাই তেওঁলোকৰ নহয় তেওঁলোকে আগ্ৰাসীৰ ৰূপ লৈ তাত সেনা চাউনিত তাত চালচলন বহু সময়ত আমি দেখা পাওঁ লাডাখতো এতিয়া যদি সেইখিনি চোৱা যায় বৰ্ডাৰ যদি ক্ৰছ কৰি আমাৰো যদি তেনেধৰণে ছেটেলাইটেদি চোৱা যায় তেতিয়াহ'লে হয়তো ভয়ংকৰ কিছুমান পৰিঘটনা সন্মুখলৈ অহাৰ সম্ভাৱনা আছে কাৰণ চীনা সৈন্য ইতিমধ্যে আগ্ৰাসী ৰূপলৈ ভিতৰ ফালে আহিছে এইকেইটা দৃশ্যই সেই কথা বাৰে বাৰে প্ৰমাণ কৰি দিয়ে এইসকল চাইনিজ আপুনি দেখিছে তেওঁলোকৰ এইকেইখন বাহন একোখন একোখন বাহন চাৰিখনকৈ তেওঁলোকে বাহন লৈ আহি চাইৰেন বজাইছে এইসকল হৈছে ভাৰতীয় চিফাৰ্ছসকল ভাৰতীয় ভেড়াৰখীয়াসকল যিসকলে এওঁলোকক ইয়াৰ পৰা খেদি পঠিয়াবৰ কাৰণে যৎপৰণাস্তিত তৎপৰ কৰিলে শিলগুটি দলিয়ালে তেওঁলোকে ইয়াৰ পৰা নাযাওঁ বুলি কলে ইয়াৰ ভাৰতীয় ভূমি ভাৰতীয় ভূমিৰ পৰা আঁতৰি যাওক বুলি কলে তেওঁলোকৰ মাজত ৱাকি টকীত কথা পাতি থকা দেখা গৈছে অৰ্থাৎ ৱাকি টকীত যদি কথা পাতে তেনেহ'লে ওচৰত থাকিব বহুত ডিষ্টেঞ্চলৈকে বাকী টকীয়ে নলয় এটা এটা ৰেডিয়াছ থাকে মেক্সিমাম হয়তো ডেৰ দুই কিলোমিটাৰলৈকে থাকিব পাৰে বা তিনি কিলোমিটাৰে ধৰিলোঁ তাতকৈ বেছি নাথাকিব অৰ্থাৎ আৰু কাৰোবাৰ সৈতে কথা পাতি আছে তেওঁলোকৰ এটা টীম হয়তো ভিতৰলৈ প্ৰৱেশ কৰিবলৈ যত্নপৰ হৈ আছে নেকি সেয়া এটা সঁচাকৈ ডাঙৰ কথা চীনা সৈন্য ইমান ভিতৰলৈকে আহিছে আমাৰ সৈন্য এতিয়ালৈকে কিয় গম পোৱা নাই এল আই চি দুহেজাৰ বাইছ চনৰ পৰা তেওঁলোকে ক্ৰছ নকৰোঁ বুলি যিটো প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতি ব্ৰেক কৰি আছে চাইনাই ভয়ংকৰ এক কুটাঘাতৰ সন্মুখীন হয়তো হ'ব পাৰে যুদ্ধৰ এক পৰিৱেশ নিশ্চয় সূচনা হ'ব পাৰে কিন্তু সেইটোৰ ওপৰত দৃষ্টি নিবদ্ধ আছে এই মুহূৰ্তত কেন্দ্ৰীয় মন্ত্ৰালয়ে জনাইছে গৃহ মন্ত্যালয়ে জনাইছে কোনো ধৰণৰ তেনেকুৱা ঘটনা নাই সকলোফালে এতিয়া চেঞ্চিটিভ যিখিনি ঠাই আছিল তাত আৰক্ষী বাহিনী প্ৰশাসনৰ বাহিনী সৈন্য সামন্ত তাত লৈ যোৱা হৈছে তেনেধৰণৰ পৰিৱেশ আগন্তুক সময়ত নহয় বুলি কোৱা হৈছে কিন্তু ইয়াকে লৈ ৰাজনীতিৰ ৰঙো দেখা গৈছে বিৰোধীয়ে সমালোচনা কৰিছে বিৰোধীয়ে কৈছে যে চাইনিজ কোনো কাৰণত ভিতৰলৈ প্ৰৱেশ নকৰিব বুলি আপোনালোকে কৈছে আমি বৰ্ডাৰ সকলোফালে সুৰক্ষিত কৰিছোঁ বুলি কৈছে আপোনালোকে বাৰে বাৰে তেওঁলোকৰ সৈতে মিত্ৰতা বা ভালে থাকক কেতিয়াও কাজিয়া নকৰোঁ বুলি কৈছে সেইসমূহ এইখন চৰকাৰে কৰিব পৰা নাই বিজেপি চৰকাৰখনে এইখিনি কাম কৰিব পৰা নাই আমাক কোনোবা দিনাখন আকৌ যুদ্ধৰ ফাললৈ ঠেলি দিব তেওঁৰ যি নিৰপেক্ষ স্থিতি অৰ্থাৎ যেতিয়াই যুদ্ধ লাগে ইউক্ৰেইন হওক ৰাছিয়াই হওক হামাছ হওক ইজৰাইল হওক এই যুদ্ধসমূহত যিটো নিউট্ৰেল নিৰপেক্ষ স্থিতি বা যিধৰণৰ স্থিতি ভাৰতে গ্ৰহণ কৰি আহিছে সেই স্থিতিসমূহে আমাক যুদ্ধৰ মাজলৈ ঠেলি দিব বিচাৰিছে আমাৰ বৈদেশিক যিসমূহ মিত্ৰতা তাত ক'ৰবাত কেৰুণ লাগিছে আৰু এই চৰকাৰখনে আমাক তেনেকুৱা কেৰুণৰ মাজলৈ ঠেলি দি আগন্তুক দিনত বেয়া পৰিৱেশৰ সূচনা কৰাব পাৰে এনেধৰণে এতিয়া ৰাজনৈতিক মহলত যথেষ্ট চৰ্চা হোৱা দেখা গৈছে কিন্তু বিষয়টো যথেষ্ট তাৎপৰ্য বহন কৰিছে আজি যদি তাত সৈন্য সামন্ত থাকিলেহেঁতেন এখন যুদ্ধ আৰম্ভ হৈ হ'লহেঁতেন কিন্তু এইসকলে ভিতৰত প্ৰৱেশ কৰি চাইৰেন বজাই ভাৰতৰ ভূমিৰ পৰা আঁতৰি যাবলৈ কোৱাটো এটা আৰম্ভণিতে কিহৰ উকমুকলি দিছে কি কৰিব বিচাৰিছে চাইনাই সেয়া এটা গুৰুত্ব বহন কৰা ভিডিঅ' যথেষ্ট চাঞ্চল্যকৰী এইটো ভিডিঅ' এই মুহূৰ্তত ভাইৰেল হৈছে সমগ্ৰ ভাৰততে আপোনাক জনালোঁ আৰু আপোনাৰ পৰাও মন্তব্য কামনা কৰিম আৰু মই কৃপাঞ্জলে বিষয়টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ এই মুহূৰ্তত নমস্কাৰ